আজি হস্তী আৰু পূজা আৰম্ভ হৈছে ইতিমধ্যে দেখিব পোৱা গৈছে প্ৰতিখন পূজা মণ্ডপতে এতিয়া ভক্তি ৰখে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে লগতে এতিয়াও যিসমূহ পূজা মণ্ডপ অতি আটকধুনীয়াকৈ সজাই পৰা তোলাত ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে মই বৰ্তমান উপস্থিত আছোঁ বিষ্ণুপুৰৰ পূজাখনত আৰু বিষ্ণুপুৰৰ পূজাখনৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ সামগ্ৰিক পৰিৱেশটো মোৰ সহযোগী চিন্ময়ে দেখুৱাব 200 বছৰীয়া যি পুৰণি সভ্যতা মায়া সভ্যতা আৰু সেই মায়া সভ্যতাৰ ওপৰতে লক্ষ্য কৰি এই যি পূজা মণ্ডপটো অতি সুন্দৰভাৱে সজোৱা হৈছে আৰু ইয়াত নামাকৰণ কৰা হৈছে বা মায়া সদৃশ যি বিষ্ণুপুৰৰ পূজা মণ্ডপটো অধিক সময়ে ইয়াত পূজা অনুষ্ঠিত কৰি থকা হৈছে আৰু এইবাৰ পূজাখন মায়া প্ৰায় 200 বছৰৰ যি পুৰণা সভ্যতা আৰু সেই মায়া সভ্যতাৰ ওপৰত এই যি পূজাখন আধাৰিত কৰি এনেধৰণে সুন্দৰভাৱে সজাই পৰাই তোলা হৈছে এই যি পূজাখন নিৰ্মাণ কৰিবৰ বাবে প্ৰায় 35 লাখ টকা তেওঁলোকে ব্যয় সাপেক্ষে এই পূজাখন নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে আৰু অতি সুন্দৰভাৱে এই পূজাখনক দেখুওৱা হৈছে আৰু গেটটো আপোনালোকে দেখিবলৈ পাইছে পূজা মণ্ডপটো আপুনি দেখিবলৈ পাইছে যি সন্ধিয়াৰ ভাগত যদি আপুনি আহে তেওঁলোকে অতি এটা মনোমোহা পৰিৱেশে বিৰাজ কৰিব এই অঞ্চলটোত বা এই যি পূজা মণ্ডপটোত কিয়নো লাইটৰ ব্যৱস্থা কৰা হৈছে ডেকৰেশ্যনৰ ব্যৱস্থা কৰা হৈছে লাইটিং শ্ব'ৰ ব্যৱস্থা কৰা হৈছে আৰু লাইটিং শ্ব'ৰ এনেধৰণে এটা সুন্দৰ হ'ব বুলি কোৱা হৈছে কিয়নো সন্ধিয়াৰ ভাগৰ পৰা যিহেতু আৰম্ভ হৈ গৈছে পুৱাৰ পূজা আৰু নিশাও পূজা চলিব তাৰ পাছতে এই যি পূজা মণ্ডপটো যি মায়া সভ্যতা আৰু সেই মায়া সভ্যতাৰ লগত সংগতি ৰাখি এইবাৰ থিম লৈ এইখন পূজা যিহেতু বিষ্ণুপুৰৰ পূজাখন আয়োজন কৰা হৈছে আমাৰ লগত আছে ইয়াৰে উদ্যোক্তা আছে বা এই পূজাখনৰ লগত জড়িত ওতঃপ্ৰোতভাৱে জড়িত এজন ব্যক্তি আছে আমি তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু আপুনি পূজাখনৰ লগত লাগি আছে পূজাখনৰ বিষয়ে অলপ যদি কয় আৰু পূজাখনৰ এইটো থিংকিং কিয় ল'লে বা এইটো হয় এইবাৰ আমাৰ থিমটো আছিলে মায়া সভ্যতাটোৰ ওপৰত যোনটো 5000 বছৰৰ আগত আছিলে আৰু সেইখিনি এতিয়া পৃথিৱীত নাইকিয়া হৈ গ'ল কিন্তু তেখেতলোকৰ সেইটো সময়ত বহুত এডভান্স আছিলে গোটেই চিভিলাইজেশ্যনটো তেখেতলোকৰ আৰ্কিটেকচাৰ ইঞ্জিনিয়াৰিং এষ্ট্ৰনমি গোটেইখিনি চাব গ'লে বহুত বেছি এডভান্স হয় আমি একদম ওপৰত যোনটো হয় সেইখন মায়ান কেলেণ্ডাৰ হয় যোনখন বেছ কৰি গোটেই কেলেণ্ডাৰ ছিষ্টেমটো বনিছিলে সেইখন আমি একেবাৰে ওপৰত ৰাখি পেলাইতো আমি এই যোনটো মন্দিৰটো দেখা পাই আছে সেই মন্দিৰটো পৃথিৱীৰ 7টা আচৰিত বস্তুৰ ভিতৰত এটা হিচাপ হয় তাৰ উপৰিও আমি এই গোটেই এটা খালি চিম্পল ষ্ট্ৰাকচাৰ এটা দেখাবৰ কাৰণে বিচৰা নাছিলোঁ এইবাৰ আমি ভাবিছিলোঁ গোটেই সেই টাইম পিৰিয়ডটোত 5000 বছৰ আগত মানুহবিলাক কেনেকৈ জীয়াই আছিলে তেখেতলোকৰ লাইফষ্টাইল কি আছিলে গোটেইখিনি বস্তু আমি দেখাবৰ কাৰণে ইয়াত চেষ্টা কৰিছোঁ আৰু ইয়াত যদি চাই ৱালত আপোনালোকে দেখা পাব সৰু সৰু কিছু মানে ৰাইটিংছ তেখেতলোকৰ যোনখিনি ৰাইটিংছ আছিলে এইখিনি আমি ব্ল' আপ কৰি পেলাই গোটেই ৱালত দেখাই আছোঁ ওপৰ ইয়াত মানুহ এটা দেখা পাইছে সেইটো সময়ত তেখেতলোকে যাদু অলপমান বেছি বিশ্বাস কৰিছিলে সেইকাৰণে আমি এই তাৰ এটা চিম্বলাইজ কৰিবৰ কাৰণে এনেকুৱা কৰিছোঁ আৰু ভিতৰত যদি দেখা যায় দেখা পাব তেখেতলোকৰ লাইফষ্টাইলত যিমান যেনেকৈ স্বীকাৰ কৰোঁতে যি যি বস্তু ইউজ কৰিলে গোটেইখিনি বস্তু আমি তাত দেখাই আছোঁ হয় কিমান টকা ব্যয় হ'ব আমাৰ দুইটা বেলেগ বেলেগ হৈছিলে পেণ্ডেল লাইটিঙৰ কাৰণে টোটেল মোটামুটি মিলাই মেলি 30-35 লাখৰ ভিতৰত গোটেইখিনি কাম হৈছে হয় কিমানমান দৰ্শক সমাগম আমাৰ দৰ্শকটো বহুত লাখত আমি আশা কৰি আছোঁ যে ইয়াত হ'ব কাৰণ আৰু সেইটো হিচাপে আমি গোটেই প্ৰভিশ্যন ৰাখিছোঁ ভলেণ্টিয়াৰ্ছ বহুতখিনি ৰখা হৈছে গোটেই লেডিজ জেণ্টছ যেনেকৈ প্ৰশাসনে দিছে অৰ্ডাৰ দিছিলে সেইটো চাইডে গোটেইখিনি আমি মেইনটেইন কৰি আমি প্লেন কৰি আছোঁ হৈছে এখন পূজা আৰু ওপৰত যি আগতে কেলেণ্ডাৰখনৰ কথা কোৱা হৈছে আৰু সেই কেলেণ্ডাৰখনৰ আৰ্হিত প্ৰথম এই যি প্ৰৱেশদ্বাৰ আৰু প্ৰৱেশদ্বাৰটো এনেধৰণে বনোৱা হৈছে তাৰপিছতে ইয়াৰ ভিতৰত প্ৰৱেশ কৰাৰ পাছত কিছু যি কেলেণ্ডাৰৰ লগত বা আগৰ যিসমূহ সভ্যতা মায়া সভ্যতাৰ সেই সভ্যতাসমূহ ইয়াত দেখুৱাবলৈ চেষ্টা কৰা হৈছে আৰু লগতে এটা এজন ব্যক্তি আৰু সেই দিনৰ যে ধৰণে মানুহ আৰু তেনেধৰণৰ এজন ব্যক্তি এনেধৰণে ইয়াত অংকন কৰা হৈছে আৰু অতি আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে যদি আমি এই দেখুৱাইছোঁ ৱালৰ দৃশ্যত আমি দেখুৱাবলৈ চেষ্টা কৰিম ৱালতো বিভিন্ন আগৰ দিনৰ যিবোৰ অংকন আছে সেই অংকনসমূহ কৰা হৈছে এখন সুন্দৰকৈ যি পূজা আৰু সেই পূজাখন দেখুৱাবৰ বাবে চেষ্টা কৰিছে বা মানুহক আকৰ্ষিত কৰিবৰ বাবে চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে আৰু এই পূজাখনৰ দেখুৱাইছোঁ আৰু যদি আমি সম্ভৱ হয় এই যি পূজাখনৰ ভিতৰৰ ভাগৰ পৰিৱেশো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যে তেওঁলোকে যিহেতু কৈছে আৰু ইতিমধ্যেও প্ৰায় কাম সম্পূৰ্ণ হোৱা নাই যিহেতু 90% কাম ইতিমধ্যে সম্পূৰ্ণ হৈছে আৰু 10% কাম সন্ধিয়াৰ ভাগলৈ সম্পূৰ্ণ হ'ব আৰু ইয়াৰ ভিতৰৰ আমি পৰিৱেশটো দেখুৱাইছোঁ এটা গুহা সদৃশ পৰিৱেশ ইয়াত নিৰ্মাণ কৰিবলৈ চেষ্টা কৰা হৈছে আৰু এই যি গুহাটোৰ ভিতৰত সোমাই আহিছোঁ বা পূজা মণ্ডপটোৰ ভিতৰত আমি প্ৰৱেশ কৰিছোঁ আৰু যি আগৰ যি প্ৰাচীন সভ্যতাৰ যিসমূহ দৃশ্য আৰু ইয়াত অংকন কৰিবৰ বাবে চেষ্টা কৰা হৈছে এনেধৰণে লাইটিঙৰ ব্যৱস্থা যিহেতু কৰিব সন্ধিয়াৰ ভাগত আৰু অতি এটা সুন্দৰ এতিয়াও কাম চলি আছে যিহেতু আৰু এটা সুন্দৰ মানে মণ্ডপ তৈয়াৰ কৰিছে আৰু আগৰ দিনৰ যি মানুহ আৰু ব্যক্তিসকলৰ লৈ এনেধৰণে এটা সুন্দৰ দলঙৰ যি নিৰ্মাণ কৰা দেখিবলৈ পোৱা গৈছে আৰু আগৰ দিনৰ এতিয়াও পেইণ্টিঙত ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে সকলোৱে কাৰিকৰী ব্যৱস্থা কৰি আছে আৰু ভিতৰৰ এটা পৰিৱেশ এটা সুন্দৰ পৰিৱেশ আৰু সুন্দৰ পৰিৱেশ দিবৰ বাবে চেষ্টা কৰিছে আৰু ইতিমধ্যে কাম প্ৰায় সম্পূৰ্ণ হোৱা নাই যদিও
প্রায় 10% কাম ইতিমধ্যে বাকি থাকা দেখলে পাওয়া গেছে। আর এয়া মূল সহযোগী চিন্ময় আছে, আর চিন্ময় এই পরিবেশটা দেখ আগর দিনের যুদ্ধ বস্তু বা আগর দিনের কিছু থিম লোয়ে এই পূজাখন নির্মাণ করেছে আর বা দীর্ঘদিন ধরে এলোকে পূজা আয়োজন করে আছে। আর এবারও 35 লাখ টাকা প্রায় 35 লাখ টাকা ব্যয় সাপেক্ষে এই পূজাখন নির্মাণ করা হয়েছে।